মোৰ পৰম শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে বিগত 20 এপ্ৰিল তাৰিখে শিক্ষামন্ত্ৰী মহোদয়ৰ অধ্যক্ষতাত সমগ্ৰ শিক্ষা অসমৰ উদ্যোগত 24 এপ্ৰিলৰ পৰা 30 এপ্ৰিল তাৰিখলৈকে স্কুল প্ৰফাইল আপডেশ্যন উইক পালনৰ দিহা কৰিছে। এই স্কুল প্ৰফাইল আপডেশ্যন উইক পালন কৰিবৰ কাৰণে আমাৰ যিটো শিক্ষা সেতু পৰ্টেল দিয়া হৈছে, সেই শিক্ষা সেতু পৰ্টেলত আমি স্কুল প্ৰফাইল আপডেশ্যন কৰিম আৰু তাত যিখিনি প্ৰয়োজনীয় তথ্য, সেই প্ৰয়োজনীয় তথ্যখিনি আমি সন্নিবিষ্ট কৰিম। এতিয়া কথা হ'ল আমি কি তথ্য তাত আমি সংযোগ কৰিব লাগিব চাওঁ আহক। শিক্ষা সেতু অসম পৰ্টেলত বিদ্যালয় প্ৰফাইল উন্নীতকৰণ সপ্তাহ আৰম্ভ হৈছে 24 এপ্ৰিলৰ পৰা 30 এপ্ৰিল 2023 তাৰিখলৈকে। আমি বিদ্যালয় প্ৰফাইলত আমি এইকেইটা বিষয় সন্নিবিষ্ট কৰিব লাগিব: বিদ্যালয়ৰ প্ৰকাৰ, বিদ্যালয় পৰিচালনা, বিদ্যালয়ৰ ঠিকনা, বিদ্যালয় পৰিচালনা সমিতিৰ যোগাযোগৰ বিৱৰণ, প্ৰধান শিক্ষকৰ যোগাযোগৰ বিৱৰণ, বিদ্যালয় পৰিচালনা সমিতিৰ বেংকৰ বিৱৰণ, নিকটতম শিক্ষা প্ৰতিষ্ঠানৰ বিৱৰণ, বিধানসভা সমষ্টি, সংসদীয় সমষ্টি, GPS অৱস্থানৰ লগতে বিদ্যালয়ৰ আলোকচিত্ৰ আৰু ভূমিৰ বিৱৰণ। মুঠ 11টা আমি পইণ্ট আমি বিদ্যালয় প্ৰফাইলত আমি সন্নিবিষ্ট কৰিব লাগিব। আৰু আমাৰ ইউডাইচ প্লাছত থকা বিদ্যালয়সমূহ কেৱল শিক্ষা সেতু অসম পৰ্টেলত ব্যৱহাৰ কৰিব লাগিব। যিহেতু ইউডাইচ প্লাছৰ উন্নীতকৰণ বছৰেকত এবাৰ হয়, শিক্ষা সেতু অসম পৰ্টেল এটা গতিশীল পৰ্টেল হ'ব, যাক নিয়মীয়াকৈ উন্নীতকৰণ কৰিব পৰা যাব বুলি সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা জনোৱা হৈছে। এতিয়া আহক আমি বিদ্যালয় প্ৰফাইল উন্নীতকৰণ কেনেকৈ কৰিম। প্ৰথমে আমি শিক্ষা সেতু পৰ্টেলত আমি যাম। শিক্ষা সেতু আসাম পৰ্টেলত আমি যাম। ইয়াত আমি এণ্টাৰ ইউজাৰ নেম আছে, লগইন, আমাৰ স্কুলসমূহৰ যিকোনো ডাইচ কোড এটা আমি ইয়াত লগইন কৰিব লাগিব আৰু সেইমতে আমাৰ পাছৱৰ্ড আমি প্ৰদান কৰিব লাগিব। এণ্টাৰ ইউজাৰ নেমত মই এটা ডাইচ কোড মই এন্ট্ৰি কৰিছো, মোৰ হাতত আছে এইটো ডাইচ কোড। মই এটা পাছৱৰ্ড এন্ট্ৰি কৰিছো, ইয়াতে তো কেপচা দিছো আৰু ইয়াত লগইন কৰিছো। ইয়াত দেখিলে আমি ডেশবৰ্ডলৈ আহিলো। এতিয়া আমি যাম, আমাৰ ইয়াত আছে স্কুল মেনেজমেন্ট আছে, স্কুল মেনেজমেন্টত আমি যাম। প্ৰথমে আমি দেখিছো এয়া স্কুল প্ৰফাইল, এয়া স্কুল প্ৰফাইল আছে। স্কুল প্ৰফাইলত ডাইচ কোডটো নিজে আহিছে, স্কুলখনৰ নাম আহিছে। এখন স্কুল ইতিমধ্যে কৰা হৈ আছে অলপকে। এখিনি আমাৰ ব্লক আছে, ক্লাষ্টাৰ আছে, মিডিয়াম আছে, মিডিয়াম কৰা হৈছে, SMC কন্টেক্ট নাম্বাৰ আছে। যিকেইটা ষ্টাৰ মাৰ্ক কৰা আছে, সেই ষ্টাৰ মাৰ্ক কেইটা আমাৰ ফিল আপ কৰাটো আমাৰ মেণ্ডেটৰী। ইয়াত বেংক একাউণ্ট নাম্বাৰ, বেংক নেম, বেংক ব্ৰাঞ্চ, বেংক IFSC কোড আমি গোটেইখিনি ভৰাব লাগিব। নিয়েৰেষ্ট আমি স্কুল ভৰাব লাগিব, লগতে আমি ডিষ্টেঞ্চ দিব লাগিব। নিয়েৰেষ্ট আমাৰ আপাৰ প্ৰাইমেৰী স্কুল, নিয়েৰেষ্ট হাই স্কুল, নিয়েৰেষ্ট হায়াৰ ছেকেণ্ডেৰী স্কুল আমি সকলোখিনি ভৰাব লাগিব। লেজিছলেটিভ এছেম্বলি আৰু আমাৰ পাৰ্লিয়ামেণ্ট যি কনষ্টিটিউৱেঞ্চি আছে সেইটো আমি ভৰাম। তাৰপিছত লেটিটিউড আৰু লংগিটিউড আৰু লেণ্ড টাইপ আমি লিখিব লাগিব আৰু লেণ্ড এৰিয়া আমাৰ কিমান আছে গোটেইখিনি কৰি আমি সেভ চেঞ্জেছ কৰিব লাগিব আৰু লগতে আমাৰ বিদ্যালয়ৰ এখন ফটো দিব লাগিব। তাৰ কাৰণে শিক্ষা সেতু অসম যিটো এপ আছে, প্লে ষ্টৰৰ পৰা সেই এপটো আমি ডাউনলোড কৰিম। ডাউনলোড কৰি স্কুল লোকেশ্যনটো ক্লিক কৰি আমি ফটো তোলাৰ লগে লগে বিদ্যালয়ৰ ফটোখন আমাৰ আহিব আৰু লগতে আমাৰ লংগিটিউড আৰু লেটিটিউডৰ যি সংযোজন কৰিবলগীয়া আছে সেই দুটাও অটোমেটিক্যালি তাত সংযোজন হৈ যাব। এনেধৰণে কৰিলে আমাৰ স্কুল প্ৰফাইল উন্নীতকৰণ হৈ যাব। মই আকৌ এবাৰ কৈছো, আমি শিক্ষা সেতু অসম খুলিম, তাত আমি ইউজাৰ আইডি স্কুলৰ আমি ডাইচ কোড ব্যৱহাৰ কৰিম, আমি পাছৱৰ্ড দিম, কেপচা দিম। কেপচা দিয়াৰ লগে লগে আমাৰ পেজটো খোল খাব। তাত আমাৰ 3 নম্বৰত আছে স্কুল মেনেজমেন্ট। স্কুল মেনেজমেন্টত আমি স্কুল প্ৰফাইলত গৈ এই গোটেইকেইটা 11টা ফিল্ড আমি ফিল আপ কৰি আমাৰ প্ৰফাইলটো আমি উন্নীতকৰণ কৰিব পাৰিম। নমস্কাৰ।